যদি দীর্ঘকাল যদি যোৱা প্ৰায় এবছৰ ধৰি কণ্টিনিউ এনেকৈ আমাৰ বিভিন্ন উপদ্ৰৱ মদ প্ৰস্তুতকাৰীৰ বিৰুদ্ধে অভিযান চলাই আহিছোঁ আৰু এই সময়ছোৱাত বহু পৰিমাণৰ বিদেশী সুৰা জব্দ কৰাৰ লগতে বহুতো আমাৰ যিখিনি অবৈধভাৱে প্ৰস্তুত কৰা নিৰ্মাণ যিখিনি কৰি নিৰ্মাণ কৰা চিলাই মদ সেইখিনি বহু পৰিমাণে ধ্বংস কৰা হৈছে। আৰু যোৱা আমাৰ কাতি বিহু দিনাখন আমাৰ ইয়াত এটা অভিযান চলিছিল, তাত আমি যথেষ্ট পৰিমাণে পাৰ দেখা পাইছোঁ। আজিও আমি এটা পণ ক্ষুদ্ৰ পণ খেতি আমি এটা বিশেষভাৱে এটা অভিযান চলাওঁ আমাৰ কলিয়াবৰ মৌচুমৰ বিভিন্ন স্থানত। এই স্থানসমূহৰ ভিতৰত পুথৰি, আমাৰ জখলা বন্ধাৰ বজাৰ, আম বাগান, নলকলি কলনী চৰক, লাওখোৱা আৰু লাইভূমি এই অঞ্চলত আমি অভিযান চলাইছোঁ। অভিযান কালত এই বৰ্তমানলৈকে আমাৰ বিদেশী সুৰা জব্দ কৰাৰ লগতে যথেষ্ট পৰিমাণে বিদেশী সুৰা জব্দ কৰাৰ লগতে অবৈধভাৱে নিৰ্মাণ কৰা চুলাই মদ আৰু আমাৰ প্ৰায় 50 লিটাৰ চুলাই মদ আৰু আমাৰ প্ৰায় 150 লিটাৰ মদ বনোৱা পাছ ধ্বংস কৰাৰ লগতে এটা মদ বনোৱা ধ্বংস কৰি দিয়া হৈছে। তাৰ লগতে আমি দুজনমান ব্যক্তি এৰেষ্ট কৰিছে আৰু আবকাৰী আইনৰ ইতিমধ্যে মানে ব্যৱস্থা গ্ৰহণ কৰিম। আৰু কলিয়াবৰত যিমানবিলাক অবৈধ ব্যৱসায়ী আছে, অবৈধভাৱে সুৰা প্ৰস্তুত কৰাই হওক বা অবৈধভাৱে বিদেশী সুৰাই জমাকাৰী বা অবৈধভাৱে যিখিনি এই ব্যৱসায় জড়িত থাকিব, এই ক্ষেত্ৰত আমি কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিম। আৰু এই ক্ষেত্ৰত যদি কোনোবা যদি এই অবৈধ ব্যৱসায়ৰ লগত যদি কোনোবা আমাৰ লাইচেন্সিয়ে অনুজ্ঞাপত্ৰ প্ৰাপ্ত কোনোবা যদি লাইচেন্সিয়ে ইয়াত ইনভল্ভ আছে, আমি তেওঁলোকৰ বিৰুদ্ধে আবকাৰী আইনলৈ নহয় তেওঁলোকৰ বিৰুদ্ধে আমি চৰকাৰক মানে প্ৰতাৰণা কৰাৰ ক্ষেত্ৰত আমি ক্ৰিমিনেল কেছ মানে আমি ৰুজু কৰিম। আৰু ইতিমধ্যে আমি এই ক্ষেত্ৰত এই যিহেতু অবৈধভাৱে যিখিনি সুৰা প্ৰস্তুত কৰিছে, বিক্ৰী কৰিছে, বা তাৰ ক্ষেত্ৰত আমি কেইজনমান বিশেষভাৱে আমি লাইচেন্সিক সন্দেহ কৰিছোঁ, যিহেতু তেওঁলোকে মানে পৰোক্ষভাৱে তেওঁলোকে এই আবকাৰী বিভাগৰ বিৰুদ্ধে তেওঁলোকে কিছু কাৰ্যত জড়িত হোৱাৰ আমি প্ৰমাণ পাইছোঁ। আৰু সেইকাৰণে সেই যিসকল লাইচেন্সি তেওঁলোকৰ যিখিনি কাৰ্য সেইখিনিৰ ওপৰত আমাৰ সন্দেহ কৰিছে। আৰু অতি শীঘ্ৰে আমি এই ক্ষেত্ৰত এটা বিশেষ অনুসন্ধান চলাই ইয়াৰ আমি চৰকাৰৰ ওচৰত এটা প্ৰতিবেদন দাখিল কৰিবলৈ আমি সিদ্ধান্ত কৰিছোঁ। কাৰণ এই অবৈধ ব্যৱসায়ৰ লগত অকল বাহিৰৰ পৰা অহা কোনো ব্যৱসায়ী বা হেৰিয়ে নহয়, আমি সন্দেহ কৰিছোঁ কেইজনমান নিৰ্দিষ্ট দোকানী ইয়াত মানে আমি এই ক্ষেত্ৰত আমি সন্দেহ কৰিছোঁ। আৰু তেওঁলোকৰ বিৰুদ্ধে আমি আইনগত ব্যৱস্থা লৈ আমি চৰকাৰৰ ওচৰত ইয়াৰ প্ৰতিবেদন দাখিল কৰিম। আৰু ম্যাডাম বস্তা লাগবে না, বুঝে যাবো।